আজি আজাৰত অনুষ্ঠিত হল অগপৰ জাতীয় ঐক্য সমাৰোহ। সমাৰোহত উদ্দত্ত ভাষণেৰে সভাপতি অতুল বৰাৰ ঘোষণা, হাতীৰ বাট এটাই, কেতিয়াও গতি নসলায়, যিমানে হাতীক ব্যতিব্যস্ত নকৰক কিয় অগপ নিজৰ স্থিতিত অটল থাকিব বুলি ঘোষণা অতুল বৰাৰ। অগপক খাটি খুন বুলি মন্তব্য কৰি নতুন আঞ্চলিক দলক মন্ত্ৰী অতুল বৰাৰ তীৰ্যক মন্তব্য, জিলিকা বস্তু মাত্ৰেই নহয় সোণ। সদ অসম ছাত্ৰ সন্থাৰ ৰাজনৈতিক কৰ্মকাণ্ডকো তীব্ৰ সমালোচনা। হাতীৰ বাট এটাই, হাতীয়ে কেতিয়াও গতি নসলায়। একাংশই ষ্টুডিঅত বহি হাতীলৈ ফৰমুটি দলিয়ায়, কিন্তু হাতীৰ গালৈ ফৰমুটি মাৰি লাভ নাই। আজাৰাত অনুষ্ঠিত হোৱা অগপৰ জাতীয় ঐক্য সমাৰোহত এই উদাত্ত ভাষণ কৃষিমন্ত্ৰী অতুল বৰাৰ। মানে প্ৰতি থাকে, প্ৰতি মানে এটা বলি থাকে, হাতী সেই বাটেৰে যায়, সেই বাটেৰে হাতী যায়, আৰু তেনে বাটেৰে হাতী আগুৱাই গৈছে, তেনে বাটেৰে আগুৱাই যাব। আমাৰ গতি ৰুদ্ধ কৰিব নোৱাৰে, স্তব্ধ কৰিব নোৱাৰে ৰাইজ, আমাৰ গতি স্তব্ধ কৰিব নোৱাৰে। কিছুমানে ষ্টুডিঅ'ত বহি সভাই সমিতিয়ে আমালৈ ফৰমুটি মাৰি থাকে, আৰু সেইবিলাক হৈছে হাতীৰ গালৈ ফৰমুটি। হাতীৰ গালৈ ফৰমুটি মাৰি লাভ নাই, হাতীৰ গালৈ ফৰমুটি নামাৰিবা। যিসকলে 2001 চনৰ পৰা আঞ্চলিকতাবাদৰ দুৰৱস্থা দেখি হাঁহি আছিল, সেইসকলে এতিয়া নতুন দল খোলাত সাৰ পানী যোগাইছে। পিছে উজ্জ্বল বস্তু মানেই সোণ নহয়। এতিয়া একাংশই খাটি আঞ্চলিকতাবাদক বিক্ৰী কৰিব বিচাৰিছে, সেয়ে গঠন কৰিছে নতুন দল, পিছে অসম গণ পৰিষদ। খাটি সোণ, কেঁচা সোণ নহয়। কিছুমান ব্যক্তিয়ে, যিবিলাক ব্যক্তিয়ে অসম গণ পৰিষদৰ দুৰৱস্থা দেখি, আঞ্চলিকতাবাদৰ দুৰৱস্থা দেখি 2001ৰ পৰা হাঁহি আছিল, আচলতে তেওঁলোক ৰাষ্ট্ৰীয়তাবাদী, ৰাষ্ট্ৰীয় শক্তিবিলাকক শক্তিশালী কৰাটো বিচাৰে, তেনে এচাম ব্যক্তিয়ে এতিয়া নতুনকৈ ব্যক্তি আছে, দল আছে, নতুন নতুন কিছুমান দল খুলিবলৈ প্ৰয়াস কৰিছে। উজ্জ্বল বস্তু মাত্ৰেই গুণ নহয়, ঠিক তেনেকে খাটি আঞ্চলিকতাবাদৰ নাম কিছুমানে বিক্ৰী কৰিব খুজিছে, কিন্তু এইবিলাক যিদৰে সকলো উজ্জ্বল বস্তুৱে শূন্য হয়, সেইদৰে এইবিলাক যিবিলাক ওলাইছে অগপ হৈছে সোণৰ দৰে, এইবিলাক খাটি সোণ নহয়, এইবিলাক হৈছে কেঁচা সোণ। জাতীয় ঐক্য সমাৰোহত অগপ সভাপতিৰ টাৰ্গেট হৈ পৰিল সদ অসম ছাত্ৰ সন্থা। ছাত্ৰ সংগঠন এতিয়া জড়িত হৈ পৰিল পোনপটীয়া ৰাজনীতিত। আছো এতিয়া ৰাজনীতিৰ বোকাৰে লুতুৰি পুতুৰি, যিটো কামনা কৰা নাছিল অসমৰ ৰাইজে। পোনপটীয়াভাৱে ৰাজনীতি, দলীয় ৰাজনীতিৰ লগত নিজকে জড়িত কৰিছে, বোকাত লুতুৰি পুতুৰি হৈছে, আছো পংকে পতিত বোকাত পৰিল, বোকাত লুতুৰি পুতুৰি হৈছে, যিটো অসমক ভাল পোৱা অসমীয়া মানুহে কোনো কামনা কৰা নাই। নিৰ্বাচন আহিলেই খবৰ ওলাই অসম গণ পৰিষদৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই যোগদান কৰিব অন্য দলত, কিন্তু দেওবাৰে আজাৰাত অনুষ্ঠিত অসম গণ পৰিষদৰ জাতীয় ঐক্য সমাৰোহত বিধায়কগৰাকীয়ে স্পষ্ট কৰিলে, দেহত শেষ বিন্দু নিশ্বাস থকালৈকে অগপ ত্যাগ নকৰে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। প্ৰত্যেকটো নিৰ্বাচনৰ আগমুহূৰ্তত চৰ্চা হয় যে ৰমেন কলিতা কংগ্ৰেছত যাব, ৰমেন কলিতা বিজেপিত যাব, ৰমেন কলিতা জাতীয় পৰিষদত যাব। মই কথা দিছো, মই জন্ম লগ্নৰে পৰাই অসম গণ পৰিষদ দলত আছো, মই যেতিয়ালৈকে জীয়াই থাকিম মোৰ মৃত্যু নোহোৱালৈকে মই অসম গণ পৰিষদত সদায় থাকিম। কেমেৰা পাৰ্চন বিনয়ৰ সৈতে ৰতন কলিতা, নিউজ লাইভ, গুৱাহাটী।